নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো মোৰ চেনেল আকাশ বৰদলৈ ইউটিউব চেনেললৈ সো আপোনালোকক জনাও যে বহু দিনৰ পৰা মই ভিডিও আপলোড কৰা নাই সো বহুত ধৰণৰ কাৰণ আছিল কলেজ বহুত ধৰণৰ প্ৰবলেম সো আজি পা মই আপোনালোকলৈ ৰেগুলাৰ ভিডিও আগবঢ়াম টেকনলজি ৰিলেটেড হয় যিবিলাক আপোনালোকে ইউটিউবত সদায় চাই থাকে যে ইউটিউবত ভিডিও বনাই মানুহৰ লাভ হয় কি হেতুটো আপোনালোকে জানে কিন্তু ফেসবুক যিবিলাক মিম পেজ আছে হে মিম পেজ বিলাকৰ একচুয়ালি লাভ কি হেবিলাকে কেনেদৰে আৰু কিহৰ কাৰণে ইমান কষ্ট কৰি কৰি মিম বিলাক বনাই থাকে আৰু ডিজিটেল মাৰ্কেটিংৰ বিষয়ে যিমানখিনি মই জানো মোৰ যিমানটো আয়ত্তত আছে সকলোবোৰ আপোনালোকক মোৰ ফালৰ পৰা দিবলৈ চেষ্টা কৰিম যদি মোৰ চেনেললৈ আপোনালোকে নতুনকৈ আহিছে তেতিয়ালে চেনেলটো সাবস্ক্ৰাইব কৰি লওক আৰু চেনেলটো সাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি লব মই আজি কম আপোনালোকক ইউটিউবে মোলে পঠিওৱা এটা গিফটৰ বিষয় হয় এটা এৱাৰ্ড হয় যেটো আপোনালোকে হয়তো গম পায় সিলভাৰ প্লে বটন আমাৰ গহপুৰৰ পৰা মই ফাৰ্স্ট পাবলৈ এটো সক্ষম হৈছো কবলৈ গলে আৰু কোনোবাই পাইছে যদি গম নাপাও কিন্তু গহপুৰ যি চহৰ আছে মই জনাত মই পাইছো ফাৰ্স্ট টাইম সো বহুত ভাল লাগি গৈছে মোক ইমান এটা মানুহে চিনি নাপায় তথাপিতো এটো পোৱাৰ পিছত বহুত এটা কেনেকৈ বুজাম আপোনালোকক সো চাই থাকক ভিডিওটো শেষলৈকে আৰু চাও আৰু আনবক্সিং কৰো সিলভাৰ প্লে বটন ইউটিউবে পঠিওৱা সো মোৰ যেটো মেইন চেনেল আছে এবি স্মাৰ্ট টিপস আপোনালোকে সাবস্ক্ৰাইব কৰিছে নাই নাজানো যদি সাবস্ক্ৰাইব কৰা নাই মোৰ ভিডিও ডেসক্ৰিপচনত লিংক আছে এবি স্মাৰ্ট টিপস চেনেলৰ হেতু মই আপোনালোকলৈ প্ৰভাইড কৰো হৰস্কোপ আৰু তেনেকুৱা ধৰণৰ কিছুমান ফেক্টস টাইপৰ ভিডিওস সো যদি আপোনালোকে সেই চেনেলটো চোৱা নাই তেতিয়ালে চেক আউট কৰি লব মোৰ ভিডিওটো ডেসক্ৰিপচনতে এটো ভিডিওৰ ডেসক্ৰিপচনত লিংকটো আছে হেতু চেনেলত মোৰ সাবস্ক্ৰাইবাৰ হৈ গল 1,50,000 সো সেই চেনেলটোত মোৰ 1,50,000 সাবস্ক্ৰাইবাৰ বৰ্তমান সো 1 লাখ যেতিয়া সাবস্ক্ৰাইবাৰ হয় তেতিয়া ইউটিউবে এটা এৱাৰ্ড দিয়ে সকলোকে আপুনিও যদি এজন ইউটিউবাৰ তেতিয়ালে আপুনি গম পাই সাগে এটা এৱাৰ্ড দিয়ে যেটো কয় সিলভাৰ প্লে বটন আৰু 10 মিলিয়ন যেতিয়া হয় তেতিয়া 1 মিলিয়ন যেতিয়া হয় তেতিয়া দিয়ে গোল্ডৰ আৰু আপোনালোকক মই জনাও যে মোৰ 1 লাখ যেতিয়া সাবস্ক্ৰাইবাৰ পুৰিছিলে তাৰ পিছত মোৰ বহুত দিন লাগিলে এটো আহিবৰ কাৰণে আৰু আহিব নাহিব একো আশা নাছিলে মইতো আশা বাদেই দিছিলো আহিব বুলি কাৰণ বহুত ধৰণৰ লাফৰা আছে লাফৰা বলেতো প্ৰবলেম বহুত ধৰণৰ প্ৰবলেমছ আছে আপুনি যদি আপোনাৰ যদি 1 লাখ সাবস্ক্ৰাইবাৰ পুৰিছে তেতিয়ালে আপুনি গম পাব যে কেনেকুৱা ধৰণৰ অসুবিধা হয় সো ভিডিওটো শেষলৈকে চাই থাকক মই আপোনালোকক কম আজি আৰু আনবক্সিং কৰিম এটো সো খুলু কোনো ধৰণৰ পলম নকৰাকৈ সো আনবক্সিং কৰিম এটো হৈছে ইউটিউবৰ পৰা দিছে আপোনালোকে গম পাইছে যে ইয়াত মোৰ ডিটেইলছ আছে আৰু এফালে এইবিলাক কোৰ পৰা পঠাইছে কি পঠাইছে সো আৰম্ভ কৰো দেখোন তাৰ প্ৰটেকচন আৰু এইখন দিছে সাৰ্টিফিকেট যিখন ইউটিউবৰ সিইও সুশান ওয়াসিস্কি बहुत डिफिकल्ट नाम दे सुशान वासिस्की तो हाइयो दिसे सो চাব পায় আপুনি লিখিছে ইয়াত আপোনাৰ মানে মই যদি 1 লাখ সাবস্ক্ৰাইবাৰ যেটো কমপ্লিট কৰিছো তাৰ কাৰণে মোক দিছে এখন সো তেওঁলোকে প্ৰাউড ফিল কৰিছে পিছফালে একো নাই সো আগফালে সবজি আছে সো মেইন বস্তুটো আছে এটো যেটো দেখিবলৈ পাইছে বহুত ধুনিয়া আছে আপোনালোকে ফটোত দেখাটো এটো ভিডিওত অলপমান কিবা ধৰণৰ দেখিব কিন্তু ইয়াত দেখিছে তো পুৰা মিৰৰ টাইপ আছে আৰু জিলিকি গৈছে সো ইয়াত লিখা থাকিব মোৰ চেনেলৰ নাম যেটো দেখিছে প্ৰেজেন্ট টু এবি স্মাৰ্ট টিপস ফৰ পাসিং 1 লাখ সাবস্ক্ৰাইবাৰ্স ইউটিউব সো এইটোৱে হল সিলভাৰ প্লে বটন যদি আপোনাৰো সাবস্ক্ৰাইবাৰ 1 লাখ হৈছে বা যদি হ'ব লগা হৈ আছে বা আপুনি যদি নতুনকৈ ইউটিউবত আহিছে যেতিয়া আপোনাৰ সাবস্ক্ৰাইবাৰ 1 লাখ হৈ যাব তেতিয়া হলে আপুনিও এনেকুৱা এটা সিলভাৰ প্লে বটন পাব ইয়াত দেখিবলৈ পাইছে বহুত সুন্দৰ আছে ইয়াত সুই চালে গম পাব কিমান ধুনিয়া বস্তুটো সো আপোনালোকৰো যদি এনেকুৱা এটা পাবলৈ মন আছে ইউটিউবৰ ৰেগুলাৰ কাম কৰি যাওক আৰু এদিন নহয় এদিন সাকসেস হ'বই ইউটিউবৰ এটাই ভাল যে ই যিসকল নতুন ইউটিউবাৰ্স আছে তেওঁলোকৰ কাৰণে বহুত সুবিধা লৈ আহিছে আপোনালোকৰো যদি ইউটিউবৰ এনেকুৱা এসইও ৰিলেটেড কেনেকৈ ভিডিও ৰেংক কৰায় কেনেকৈ ভিডিওত ভিউজ আনিব লাগে তাৰ ওপৰত মোৰ এটা ভিডিও বনোৱা আছে এসইও কি আৰু তাৰ ওপৰত যদি আপোনালোকৰ আৰু জানিব মন আছে যে কেনেকৈ এসইও কৰে এসইও টুলস বিলাক কি কি
সো যদি আপোনালোকৰ জানিবলৈ মন আছে তেন্তে মোৰ ভিডিঅ'ৰ কমেণ্টত জনাব মই আপোনালোকলৈ ভিডিঅ' প্ৰভাইড কৰিম সো এইটো আৰু এটা বস্তু দিছে এইটো হৈছে ড্ৰাই কি বুলি কয় এইটো সুপাৰ ড্ৰাই ইয়াৰ দ্বাৰা কি হ'ব মই যেতিয়া এইটো লেতেৰা হ'ব মই এইটো ক্লিন কৰিব পাৰিম সো তাৰ কাৰণে এইটো দিছে সো দ্যাটছ ইট ইমানে আছিলে সো ভিডিঅ'টো ইমানে আছিলে আপোনালোকে জনাব যদি আপোনালোকৰ YouTube চেনেলটো গ্ৰো কৰিবলৈ মন আছে মই কোৱা নাই যে মই গ্ৰো কৰি দিম বাট SEO ৰিলেটেড কিছুমান টিপছ মই আপোনালোকক দিবলৈ চেষ্টা কৰিম মই যেনেকৈ 1 লাখ সাবস্ক্ৰাইবাৰ পাবলৈ সক্ষম হ'লো আৰু মই কেনেকৈ প্ৰথমতে ভিউজ নাহিছিলে সো প্ৰথমতে বহুত মই প্ৰবলেম ফেচ কৰিছিলো মোৰ 100টা সাবস্ক্ৰাইবাৰ পূৰ হ'বলৈ নাই বুলি কমেও এমাহ বা দুমাহ লাগিছিলে বিশ্বাস নকৰিবা কিন্তু 100টা সাবস্ক্ৰাইবাৰ পূৰ হ'বলৈ মোৰ এমাহ দুমাহ লাগিছিলে বহুতৰ ষ্ট্ৰাগলিং যি বুলি কয় আৰু কষ্ট কৰিব লাগে সো আপোনালোকক জনাম মই সো আপোনালোকে যদি জানিবলৈ মন আছে ভিডিঅ'টো ডেসক্ৰিপচনত কমেন্ট বক্সত কমেন্ট কৰিব আৰু ডেসক্ৰিপচনতে মোৰ মেইন চেনেলৰ লিংক আছে সাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'বিলাক চাব আজিলৈ ইমান আছিলে স্বাধীনতা দিৱসৰ উলগ যাচিলো জয় অসম জয় হিন্দ ধন্যবাদ